নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাবু শ্লিক্স সপ্তম শ্ৰেণীৰ ছাত্ৰীয়ে অনুমি ফ'ৰ চিৰ আঠ নম্বৰ গণিতটো যে লৈছোঁ তোমালোকৰ বাবে আঠ নম্বৰ গণিত দিয়া হোৱা নাছিলে তো বহুতে কৈ আছিলে আঠ নম্বৰ গণিত দিব লাগে ত' আজি আঠ নম্বৰ গণিত তোমালোকৰ ধৰিবলৈ ওলাইছোঁ ত' ভিডিঅ'টো সম্পূৰ্ণকে মনোযোগ আছে বাট আহা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ত' প্ৰশ্নটো দি আছে এটা সংখ্যাৰ অংকৰ সমষ্টি বাৰ যদি অংক এটা স্থান পৰিৱৰ্তন কৰা হয় তেন্তে গঠন হোৱা নতুন সংখ্যাটো আগতকৈ ওঠৰ বেছি সংখ্যাটো কি আমাক নিৰ্ণয় কৰিছে প্ৰথমতে আমি সংখ্যাটো ধৰি লব লাগিব ইয়াত ইয়াত সংখ্যাটোত আমাৰ কি থাকিব এটা একক স্থানৰ অংক থাকিব এটা দহক স্থানৰ অংক থাকিব বুজি পাইছানে তো সংখ্যাটো আমি প্ৰথমতে ধৰি ল'ব লাগিব ত' সংখ্যাটো ল'ব লাগিলে আমি প্ৰথমতে কি কৰিম এককৰ স্থানৰ অংকটো ধৰা হ'ল ধৰা হ'ল বুলি দিবা এককৰ স্থানৰ অংকটো আমাৰ কি বুলি ধৰি লৈছোঁ ধৰা এককৰ স্থানৰ অংকটো আমাৰ এক্স দহকৰ স্থানৰ অংকটো আমাৰ কি ৱাই এতিয়া কেখ্য়াটো আমাৰ কি হ'ব এটাকৈ সংখ্যাটো হ'ব আমাৰ সংখ্যাটো হ'ব টেন ৱাই প্লাছ এক্স যিহেতু এককৰ স্থানৰ অংকটো এক্স এইটো একানৰক আৰু এইটো দহশানৰ টেন ৱাই প্লাছ এক্স হৈছে আমাৰ সংখ্যাটো এতিয়া কি কৈছে এটা সংখ্যাত অংক দুটাৰ সমষ্টি বাৰ বুলি দিছে প্ৰশ্ন মতে এক্স প্লাছ ৱাই ইকুৱেল টু আমাৰ কি বুলি দিছে বাৰ এইটো এক নম্বৰ বুলি দিয়া আৰু দ্বিতীয়তে কি কৈছে যে যদি অংক দুটাৰ স্থান পৰিৱৰ্তন কৰা হয় তেন্তে গঠন হোৱা নতুন সংখ্যাটো আগতকৈ ওঠৰ বেছি অংক দুটাৰ স্থান পৰিৱৰ্তন কৰিলে কি পাম আমি পৰিৱৰ্তন কৰিলে নতুন সংখ্যাটো আমাৰ কি হ'ব নতুন সংখ্যাটো হ'ব অংকৰটা স্থান এইটো এইটো আছিল আমাৰ আগৰ সংখ্যাটো এয়া যদি এই অংকটো আমি স্থান সলনি কৰি দিওঁ তেতিয়াহ'লে নতুন সংখ্যাটো হ'ব এক্স টু ইয়াতে আহিব ৱাই টু এক্সৰ জেগাত যাব তো নতুন সংখ্যাটো হ'ব আমাৰ ট এক্স প্লাছ ৱাই এইটো হৈছে অংকতাৰ স্থান পৰিৱৰ্তন কৰিলে গঠন হোৱা নতুন সংখ্যাটো এতিয়া আমাক কি কৈছে যে অংক দুটা স্থান পৰিৱৰ্তন কৰিলে গঠন হোৱা নতুন সংখ্যাটো আগৰ সংখ্যাতকৈ ওঠৰ বেছি বুলি দিছে তো ইয়াত আমি কি কৰিম এতিয়া ইয়াত যে নতুন সংখ্যাটো এইটো গঠন হৈছে এতিয়া আমি দেখিম টেন এক্স প্লাছ ৱাই ইকুৱেল টু আগৰ সংখ্যাটো আমাৰ কি আছিল টেন ৱাই প্লাছ এক্স এই টেন ৱাই প্লাছ এক্সটো আমাৰ এই সংখ্যাতকৈ ওঠৰ কম তাৰমানে এইটো সৰু সমান কৰিব লাগিলে আমি কি কৰিব লাগিব সেই ওঠৰটো ইয়াত আমি যোগ দিব লাগিব তেতিয়াহে আমাৰ এই মাজৰ সমান চিঞনৰ অৰ্থটো সমান হ'ব তাৰমানে তেতিয়াহে আমাৰ এই দুটা ফালে এই সমীকৰণটো সমান হ'ব এতিয়া সমাধানখিনি কৰি দিয়া বাছ ইন দিয়া টেন এক্স প্লাছ ৱাই এইখিনি বাফালে লৈ অহা মাইনাছ টেন ৱাই মাইনাছ এক্স আৰু সমান চেনে সফালে আছে কিমান ওঠৰ ত' দহটা এক্সৰ পৰা এটা এক্স গ'লে কি থাকে নটা এক্স আৰু দহটা ৱাইৰ পৰা এটা ৱাই গ'লে মাইনাছ নটা ৱাই সমান ওঠৰ বা এক্স ৱাই অৰ্থাৎ নটো আমাৰ কমনা নাই ইয়াত নটো কমন আনিলে আমাৰ কি থাকিব ইয়াত এক্স থাকিব ইয়াত ৱাই থাকিব সমান ওঠৰ বা এক্স মাইনাছ ৱাই ইকুৱেল টু নটো আমি সফালে লৈ গ'লে হৰণ হ'ব ন দুই বাৰ টু টু ত' এক্স মাইনাছ ৱাই মান টু পালোঁ এতিয়া ইয়াৰ পৰা আমি এক্সৰ মানটো উলিয়াব পাৰোঁ বুজি পাইছানে এক্সটো আমি ইয়াত যদি এনেকৈ লিখোঁ এতিয়া এক্স ইকুৱেল টু আমাৰ কি হ'ব টু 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 ইফালে আছিলে আৰু ৱাই টু ৱাই টু আমাৰ সফালে গ'লে ইফালে মাইনাছ আছিলে সফালে গ'লে আমাৰ কি হ'ব প্লাছ হ'ব ত' এতিয়া এক্সৰ মানটো আমি এই যে এক নম্বৰ সমীকৰণ আছিলে আমি এক নম্বৰ সমীকৰণ দিছিলো ইয়াত আমি বহাই দিম এতিয়া এক্সৰ যিটো মান বহাই দিলে কি হ'ব চাবা আমি এনেকৈ লিখিম এক্সৰ মানটো এক নং সমীকৰণত এক নং সমীকৰণত বহুৱাই দিলে বহুৱাই পাওঁ কি পাম এক্সৰ মানটো এক নম্বৰ সমীকৰণ বহিলে কি পাম আমি এক্সৰ জেগাত এই যিটো সমীকৰণ আছিল আমাৰ এক্স প্লাছ ৱাই ইকুৱেল টু টুৱেল টুৱেলভ এক্সৰ জেগাত আমি কি কৰিম এক্সৰ মান যিটো এইটো টু প্লাছ ৱাই এইটো বঢ়াই দিম তাৰমানে কি এক্সৰ জেগাত আমি টু প্লাছ ৱাই বঢ়াই দিলোঁ আকৌ এটা ৱাই আছিলে সমান কি টুৱেলভ বা টু প্লাছ টু এক্স ৱাই ইকুৱেল টু আমাৰ কি হ'ব টুৱেলভ বা টু আই চাই ইকুৱেল টু বাৰ এই দুইটো সফালে নিলে কি হ'ব মাইনাছ হ'ব সমান কি হ'ব দহ বা ৱাই ইকুৱেল টো আমাৰ কি হ'ব দুইটো সফালে সফালে নিলে হৰণ হ'ব এতিয়া দহক দুইৰে হৰণ কৰিলে পাঁচ বাৰ ত' ৱায়ৰমান আমি কি পালোঁ পাঁচ পালোঁ বুজি পাইছানে এতিয়া এক্সৰমানটো উলিয়াই লোৱা ৱায়ৰমান পাঁচ হ'লে এক্সৰমানটো আমি কেনেকৈ ল'ম আকৌ এক নম্বৰত আমি এক্স ৱায়ৰ মান বহুৱাম এক নং সমীকৰণত ৱাইৰ মান বহুৱাই পাওঁ আগৰবাৰ এক্সৰমান বহিছিলো এইবাৰ ৱাইৰ মান বহাম ৱাইৰ মান বহুৱাই পাওঁ কি পাম এইবাৰ ৱাইৰ জেগাত আমি ৱাইৰ মানটো বহাই দিম ত' আমাৰ কি আছিল আমি কিন্তু এক্স প্লাছ ৱাই ইকুৱেল টু টুৱেলভ আছিল গতিকে আমি ইয়াত কি লিখিম এক্স প্লাছ ৱাই ইকুৱেল টু টুৱেলভ টুৱেলভ আছিলে এক্স প্লাছ ৱাই জেগাত আমি কি বহাম ফাইভ বহাম ফাইভ ইকুৱেল টু টুৱেলভ ত' কি হ'ব এক্স ইকুৱেল টু টুৱেলভ মাইনাছ ফাইভ সমান কি হ'ব ছেভেন ত' এক্সৰ মানে আমি কি পালো ছেভেন পালোঁ এতিয়া সংখ্যাটো আমাৰ কি ধৰি দিছিলোঁ আমি সংখ্যাটো আমাৰ কি হৈছিলে সংখ্যাটো আমাৰ আছিল টেন ৱাই প্লাছ এক্স এতিয়া কেখ্য়া কি হ'ব আমাৰ টেন ৱাই প্লাছ এক্স টেন ইন টু ৱাই মানে আমি কি পাইছিলোঁ পাঁচ আৰু এক্স মানে আমি কি কৈছোঁ সাত ত' কিমান হ'ল দহ পাঁচ গুণ পঞ্চাছ যোগ সাত সমান সাতাৱন্ন ত' এনচাৰটো হ'ল আমাৰ ফিফটি চেভেন তো এনেদৰে তোমালোকে এই সমীকৰণটো সমাধান কৰিব পাৰিবা এইখিনি আছিল ভিডিঅ'টো ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব ভিডিঅ'বিলাক যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু যিখিনি নতুন আছে চেনেলত তেওঁ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবছক্ৰাইব কৰি ল'বা ত' বাজিলাহিলে বাই বাই থেংক ইউ